ওই মাছা মাৰিবলৈ পদুম নিদিও তোমাক, যাবলৈ পদুম নিদিও তোমাক, যাবলৈ বোকা পানী লাগিব গাত। আজি আমি পুৰা মাছ পাম নে বাৰু? এই পুৰা পাম বল বল, পুলটোৰ কাষত এনেকুৱা ধৰণে বোলে পানী গৈ আছে, বোলে উল্টা সোঁটাত বোলে মাছ ওলাই একদম জঁপিয়াই ফুৰিছে হেন। ও এই দুটা দেখোন তীখৰ কাষৰ, কোনফালে হয়নে পুৰা একদম মাছ ধৰিবলৈ গৈছে যেন পাইছো। অঁ তীখৰ তাই, আমি সেই পুলটোৰ ওচৰত মাছ ধৰিবলৈ যাওঁ। ক'ত মাছ ধৰিবলৈ যাওঁ? পুলটোৰ ওচৰত এটাও মাছ নাই, ক'ত মাছ আছে তাত? তহঁতি ক'ত চাই আহিলিগে? আছে মাছ, পুৰা একদম উজান উঠি আছে মাছৰ, গোটেই শ'ল মাছ বৰালি মাছ গোটেই বোলে উজান উঠি আছে সেইখিনি। আপোনালোকেনো ক'ত চাই আহিলেগে? এই বাখৰতে কোনটো পুলত চাইছিলিগে? মই এক নম্বৰ পুলটোৰ ওচৰত চাই আহিছিলোঁ। এক নম্বৰ পুলটোৰ ওচৰত নাই মাছ, দুই নম্বৰ পুলটোৰ ওচৰতহে উঠি আছে মাছৰ উজান। আমি যাওঁ দে, দেৰি নকৰোঁ। ইখৰদা বাখৰদা একো গমেই নাপায়। গৰু তোক কিবা এটা চাবলৈ দিলে সদায় নাপাওঁ কৰতাই। মইনো কি জানো, মই প্ৰথমতে পোৱা পুলটোতে চাই আহিলোঁ, পুল চাইগৈ বুলি কৈছিলি তাই। তোক কথা কোৱাতকৈ হয় গৰু এটাক কথা কোৱাই ভাল। চেহ বৰষুণ যাকো এতিয়াহে দিবলৈ পালে, এই কি বুলি কয় কঁঠাল এটা ফালিছিলে ৰেণুকী ঘৰত, আধাৰো দি পঠিয়ালে মোক, লৈ আহিছোঁ তাকে। এইটো মাছ ধৰা বতৰহে আৰু দেই, পুৰা মাছ ধৰিব লাগিব আৰু। পিটিকন এটা পিছফালৰ পুলটোত বোলে ঢেৰ মাছ ওলাইছে বুলি কোৱা শুনিছোঁ, যাবহে লাগিব এপাক। বহুত দিন হ'ল পাই লোকেল মাছ খোৱা নাই, লোকেল মাছ খাই বৰ ভাল পাওঁ আকৌ পাই। বৰ বাপিতা বৰষুণ যাক দি দিলেও একদম কাপোৰ কানি চাবি দেখোন। হৈ যাব আজিলে, বুঝছ? এইটো মাছ বিকিবলৈ হলে আমি বহুত পাম, নিজৰ ঘৰত খাই বিকিব পাৰিম আৰু। আপোনাক বাহুবলী যেন দেখিছে, হয় নেকি? বল বল, গোটেই গাঁৱৰ ৰাইজে ভাগ কৰি খাব পাৰিম এইটো মাছ। বৰ ধুনীয়া পায় মাছটো, বৰ সোৱাদ হ'ব চাগে খাবলৈ। সোনকালে গৈ পেলাই সেই ভাগ কৰোগে, গোটেই গাঁৱৰ ৰাইজক ভাগ কৰিব লাগিব। ভালুকদা বডি বিলাই বুলিহে মাছটো দাঙি আছিলে, ল তহঁতি পাই দাঙিবই নোৱাৰ। মাছ নিবলৈ পালি মজা, মাছটো দাঙিবলৈ সেই জোৰ নাই গাত কথা বোলে।